নমস্কাৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ত। আজি এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত আজি ভিডিঅ'টো বনাইছোঁ। তো বিভিন্ন ধৰণৰ ন'টিফিকেশ্যন ওলাই গভৰ্ণমেণ্ট হওক বা প্ৰাইভেট হওক সকলোতে যিটো এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ বা ৰেজিষ্ট্ৰেশ্যন যিখন চাৰ্টিফিকেট হয় সেইটো প্ৰয়োজন হয়। তো বহুতে নাজানে যে এই এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেটখন ক'ৰ পৰা ওলায় আৰু কেনেকৈ ওলায়। তো আজি সম্পূৰ্ণ প্ৰচেছ আজি ভিডিঅ'টো দেখাম। তো আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ। প্ৰথম কথা আপোনালোকক মই দেখুৱাই দিছোঁ আপুনি কেনেকুৱাকৈ ওলাব। তো চাওক যিটো এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট হয় সেইটো আপোনালোকক প্ৰভাইড কৰে এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচৰ ফালৰ পৰা। তো এই অফিচটো ক'ত পাব? তো আপোনালোকৰ নিজৰ নিজৰ যিখন নেকি ডিষ্ট্ৰিক্ট থাকে ডিষ্ট্ৰিক্টৰ যিটো নেকি ক'ৰ্ট হয় ক'ৰ্টৰ কাষতে এই অফিচটো পোৱা যায়। তো আপোনালোকে ভালদৰে যদি কাৰোবাক সোধে তো ডেফিনেটলি আপোনালোকে গম পাব যে ক'ত আছে এই অফিচটো। তো এই অফিচটো মন কৰিব যে য'ত নেকি ডিষ্ট্ৰিক্টখনৰ ক'ৰ্ট আছে বা ডি চি অফিচ আছে তাৰে কাষতে এই অফিচটো থাকে। অলপ ভালদৰে বিচাৰ খোচাৰ কৰিলে পাই যাব। তাত যোৱাৰ লগে লগে প্ৰথমে আপোনালোকক এখন ফৰ্ম দিয়া হ'ব। এইখন হৈছে সেইখন ফৰ্ম। তো এইখন হৈছে এখন ফৰ্ম যিখন আপোনালোকে ফিল আপ কৰিব লাগিব। তো দুটা এটা বেজৰ ফৰ্ম হয়, সেইখন এনেদৰে ফৰ্ম থাকিব। তো এই ফৰ্মখন মই দেখুৱাই দিম ভিডিঅ'টোত কেনেকৈ আপোনালোকে ফিল আপ কৰিব। লগতে এখন কাৰ্ডো দিয়া হয়। তো এইখন হৈছে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড যিখন আপোনালোকে বৰ্তমান মই বনাই আনিছোঁ। কিন্তু প্ৰথম যেতিয়া দিব আপোনালোকক চিম্পলি এখন এখন ফৰ্ম দিব আৰু এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনখন আপোনালোকে ইয়াত ষ্টেবল মাৰি দি দিব আপোনালোকক। তো ফিল আপ কৰা নাথাকে। তো সকলোৱে আপোনালোকে ফিল আপ কৰিব লাগিব। তো ৰিকুৱাৰ্ড ডকুমেণ্টছ অৰ্থাৎ কি কি ডকুমেণ্টছ লাগিব? তো চাওক আপোনালোকৰ শিক্ষাৰ সকলোবিলাক ডকুমেণ্টছ লৈ যাব। যেনেধৰণৰ আপোনালোকৰ এই মেট্ৰিক যদি পাছ কৰিছে মেট্ৰিকৰ অল ডকুমেণ্টছ যেনেধৰণৰ এডমিট মাৰ্কশ্বিট পাছ চাৰ্টিফিকেট সকলোবিলাক আৰু স্কুলৰ পৰা যিখন নেকি পাছ চাৰ্টিফিকেট সেইখনো লৈ যাব। লগতে যদিহে কোনোবা এছ চি এছ টি বা অ' বি চি ল'ৰা ছোৱালী তেওঁলোকৰ কাষ্ট চাৰ্টিফিকেট নিবলৈ নাপাহৰিব। প্ৰথম কথা এই যিখন ফৰ্ম আপোনালোকে পাব এই ফৰ্মখনত প্ৰথম পোৱাৰ লগে লগে ফৰ্মখন নিদিয়ে আপোনালোকে এখন ডকুমেণ্টছ দিব লাগিব। যেনেধৰণৰ আপোনালোকৰ এখন ডকুমেণ্টছ খুজিব আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চি চাৰ্টিফিকেট যেনেধৰণৰ হ'ব পাৰে আপোনালোকৰ ভোটাৰ আই ডি বা আপোনালোকৰ গাঁওবুঢ়া চাৰ্টিফিকেট বা কাষ্ট চাৰ্টিফিকেট এই তিনিখন আপোনালোকৰ যিকোনো এখন হ'লে আপোনালোকৰ এই ফৰ্মখনৰ সৈতে এইখন ফৰ্ম দিয়া হ'ব। তো চাওক যদিহে কোনোবা ল'ৰা ছোৱালী আছে এছ চি এছ টি বা অ' বি চি তেওঁলোকে নিজৰ কাষ্ট চাৰ্টিফিকেটখন প্ৰভাইড কৰি এইখন ফৰ্ম ল'ব পাৰে। আৰু যদিহে কাৰোবাৰ ভোটাৰ আই ডি আছে তেতিয়াহ'লে বহুত সুবিধা। আৰু যদিহে কাৰোবাৰ ভোটাৰ আই ডি নাথাকে তেতিয়াহ'লে তেওঁলোকে নিজৰ গাঁওবুঢ়াৰ পৰা এখন চাৰ্টিফিকেট নিব লাগিব যিখন হৈছে গাঁওবুঢ়াই লিখি দিয়ে যে মই চিনিব এইখন ই মোৰ গাঁৱৰ বুলি। তো সেইখন চাৰ্টিফিকেট আপোনালোকে দেখুৱাই দিলে এইখন ফৰ্ম দি দিব। আৰু এইখন ফৰ্ম ফিল আপ কৰাৰ লগে লগে আপোনালোকে নেক্সট এটা টেবুলত যাব লাগিব। সেই টেবুলত এই ফৰ্মখন ভেৰিফাই কৰা হ'ব। অৰ্থাৎ যিখিনি নেকি আপুনি এডুকেশ্যন কোৱালিফিকেশ্যন ডিটেইলছ দিয়ে যেনে ধৰক চাৰ্টিফিকেটবিলাক সেই সকলোবিলাক চাৰ্টিফিকেট লোৱাৰ পিছত আপোনালোকক ভেৰিফাই কৰা ভেৰিফাই কৰাৰ লগে লগে নেক্সট টেবুল নাম্বাৰ তিনিত যিটো ফাইনেল ভেৰিফাই হয় অৰ্থাৎ তাতে আপোনালোকৰ এই ফৰ্মখন লাষ্ট এই ছিগনেচাৰটো মাৰিব যিটো নেকি মেইন অফিচ অফিচতে। তো এইটো আপোনালোকৰ চিম্পলি কমপ্লিট হ'ব আৰু একদম চিম্পল প্ৰচেছ হয়। আৰু মই ফৰ্মখন দেখুৱাই দিছোঁ কেনেকুৱা ফিল আপ কৰিব। ফৰ্ম যিখন আপোনালোকে ফিল আপ কৰিব লাগিব ফিল আপ কৰি আপোনালোকে তাতে জমা দিব লাগিব। তো এই ফৰ্মখন আপোনালোকে পি ডি এফ হিচাপে ডেছক্ৰিপশ্যন ওচৰত দি পাই যাব। কিন্তু আপোনালোকে প্ৰিণ্ট আউট কৰি তাতে জমা দিয়া কোনো ধৰণৰ লাভ নাই। তেওঁলোকৰ পৰা নিজৰ ফালৰ পৰা এটা নাম্বাৰৰ সৈতে ছিৰিয়েল নাম্বাৰৰ সৈতে এখন ফৰ্ম প্ৰভাইড কৰে। চাওক প্ৰথমে আপোনালোকে ফৰ্মখনত এখন পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ লাগিব লাগিব য'ত আছে এই ঘৰটোত। তাৰপিছত নে আপোনালোকে প্ৰথমে ইয়াত আপোনালোকে নিজৰ নামটো লিখিব লাগিব ফাদাৰ নেম। তাৰপিছত ডেট অফ বাৰ্থটো আপোনালোকে ঘৰ দিয়া আছে ৰিলিজনটো ফিল আপ কৰিব লাগিব কাষ্টটো দিব লাগিব। লগতে নেক্সট আপোনালোকৰ যিটো নেকি পোষ্টেল এড্ৰেছ ইয়াত ঘৰটোত ফিল আপ কৰিব লাগিব। প্ৰথমে আপোনালোকে ভি আই ডাবল এল বুলি দি ভিলেজখন লিখিব পি অ' ডি পোষ্ট অফিচটো। তাৰপিছত পি এছ জুলি ডি চি যিটো আপোনালোকৰ পুলিচ ষ্টেচন সেইটো লিখিব আৰু লগতে ডি আই এছ টি শ্বৰ্ট ফৰ্মত আপোনালোকে ডিষ্ট্ৰিক্টখন লিখিব। লগতে পিনক'ডটো দিবলৈ নাপাহৰিব। আৰু আনফালে যদিহে আপোনালোকৰ টেম্পৰাৰী এড্ৰেছটো যদি চেম হয় চিম্পলি ডু বুলি অপশ্যন এটা লিখি দিব নাইবা আপোনালোকে ফিল আপ কৰিলেও কৰিব পাৰে। লগতে ফিজিকেল ফিটনেছটো কোনো ধৰণৰ প্ৰয়োজন নাই। যদি জানে দিব নাথাকিলে নাজানিলে কোনো ধৰণৰ প্ৰব্লেম নাই। লগতে নেক্সট যিটো নেকি জেনেৰেল আৰু টেকনিকেল কোৱালিফিকেশ্যনৰ ডিটেইলছটো দিব দিছে। তো চাওক এই ঘৰটোত প্ৰথমে আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে তেতিয়া অকল যদি মেট্ৰিক পাছ কৰিছে তেতিয়া মেট্ৰিকৰ ডিটেইলছখিনি ফিল আপ কৰিলে হ'ল। যদি আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়া প্ৰথমে আপোনালোকে এইচ এছ এল চি বুলি লিখি ইয়াত ছাবজেক্ট দিব গোটেইকেইটা ছাবজেক্ট দিব নালাগে মেট্ৰিকৰ। অকল যিটো নেকি ইলেক্টিভ ছাবজেক্ট আছিল মেট্ৰিকৰ সেইটো বহুৱাব আৰু কিমান ক্লাছ বা কিমান ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন কি পাইছিল মেট্ৰিকৰ সেইটো দিব আৰু কোনখন ইনষ্টিটিউটৰ পৰা মেট্ৰিক পাছ কৰিছিল সেইটো স্কুলখনৰ নাম লিখিব। লগতে কিমান পাৰ্চেণ্টেজ আছিল সেই পাৰ্চেণ্টেজটো আপোনালোকে উল্লেখ কৰিব ৰেড বুলি ঘৰটোত। লগতে ইয়াত আনফালে এটা আছে ৰিমাৰ্কছ, ৰিমাৰ্কছত আপোনালোকে চিম্পলি লিখিব পাছ পাছ বুলি। নেক্সট এইচ এছ বুলি লিখি আপোনালোকে কাষত ছায়েন্স আৰ্টছ কমাৰ্চ কি হয় ক'ৰ পৰা ষ্ট্ৰীমটো পাছ কৰিছে সেইটো কাষত কমা এটা দি ঘৰত বেকেটত দি দিব। আৰু লগতে কি কি ছাবজেক্ট আছিল গোটেইবিলাক ছাবজেক্ট লিখিব হাই ছেকেণ্ডেৰী আৰু ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন থাৰ্ড ডিভিজন কি ডিভিজন পাইছিল হাই ছেকেণ্ডেৰীত লিখিব। লগতে কোনখন ইনষ্টিটিউটৰ পৰা পাছ কৰিছে মেনশ্যন কৰিব। লগতে ৰেটত লিখিব লাগিব পাৰ্চেণ্টেজ হাই ছেকেণ্ডেৰী আৰু ৰিমাৰ্কছত লিখিব পাছ বুলি।
তারপিছত আছে তলত কিবা স্পেশাল যদি কোয়ালিফিকেশন আছে ফিল আপ কৰিব না থাকিলে প্ৰবলেম নাই ইয়াত আপোনালোকে সিগনেচাৰ মাৰিব নালাগে তেওঁলোকৰ যিটো নেকি ফাস্ট আপোনালোকে ফৰ্মখন ভেৰিফিকেশ্যন কৰিব ভেৰিফিকেশ্যন অফিচাৰে মাৰিব নেক্সট ইয়াত আছে লেংগুৱেজ 15 নম্বৰ যিটো পইণ্ট আপোনালোকে কি কি লেংগুৱেজ জানে হিন্দী ইংলিছ অসমীয়া কি জানে কোন তিনিটা যি যি জানে আপোনালোকে লেংগুৱেজকেইটাৰ নাম মেনশ্যন কৰিব তাৰ তলফালে চাব ইয়াৰ ফিল আপ কৰাৰ ভিতৰত আপোনালোকে ফিল আপ কৰিব লাগিব ফিল আপ কোনো ধৰণৰ ঘৰৰ ফিল আপ কৰিব নালাগে চিম্পলি ইয়াত নিজৰ যিটো চিগনেচাৰ সেইটো চিগনেচাৰটো মাৰি আপোনালোকে জমা দি দিব এই ফৰ্মখন আৰু বাকী যিখিনি নেকি ডকুমেণ্টছ আৰু চব তলত ফালে আছে অপশ্যনেল কোৱালি অপশ্যনেল তো ইয়াৰ অপশ্যনেল হ'লেও আপোনালোকে দি দিব বিচাৰিছে দিব পাৰে তো ইমেইল আইডি দিব পান ফোন নাম্বাৰটো দিব আৰু যদি পান বা লাইচেঞ্চ বা পাছপৰ্টৰ নাম্বাৰ আছে দি দিব সুবিধাৰ বাবে ভিডিঅ'টো লাইক কৰিব আৰু একদম চিম্পল প্ৰচেছ হয় এইখন ফৰ্ম ফিল আপ কৰিলে মই আগতে কৈছোঁ কেনেকুৱা কি প্ৰচেছত যাব লাগে আৰু ডকুমেণ্টছখিনি ৰেডি ৰাখিব আৰু একদম চিম্পল হয় আপোনালোকে অফিচটো হয়তো গুগল মেপত বিচাৰিলেও পাই যাব ভিডিঅ'টো লাইক কমেণ্ট আৰু যিমান পাৰে যিখিনি নেকি এতিয়ালৈকে ওলোৱা নাই বা গম নাপায় কেনেকৈ ওলাব তেওঁলোকৰ সৈতে এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু তেওঁলোককো জনাই দিয়ক যাতে কেনেকৈ ওলাব লাগে সম্পূৰ্ণ প্ৰচেছটো তো ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ।